ডিয়াৰ ষ্টুডেণ্টছ এণ্ড ফ্ৰেণ্ডছ সকলোকে আন্তৰিক অভিনন্দন জনাইছোঁ এডুকেয়াৰ আসাম ইউটিউব চেনেললৈ। মই আজিৰ এই ভিডিঅ'ত কমন এপ্ৰপ্ৰিয়েট বাট কনফিউজড প্ৰিপজিশ্যনবিলাকৰ বিষয়ে আলোচনা কৰিম। অৰ্থাৎ যিবিলাক প্ৰিপজিশ্যন খুবেই কমন, আমি সচৰাচৰ ব্যৱহাৰ কৰি থাকোঁ, কিন্তু যিবিলাক আমি ব্যৱহাৰ কৰোঁতে কনফিউজড হৈ যাওঁ, সেইবিলাক প্ৰিপজিশ্যনৰ বিষয়ে মই আলোচনা কৰিম। ইয়াৰ আগত মই 3টা ভিডিঅ'ত এই প্ৰিপজিশ্যনবিলাকৰ বিষয়ে আলোচনা কৰি আহিছোঁ। যদি আমাৰ ছাত্ৰ ছাত্ৰীসকলে এই ভিডিঅ'বিলাক চাই আছা, তেতিয়াহ'লে তোমালোকে এই প্ৰিপজিশ্যনবিলাকৰ ব্যৱহাৰৰ বিষয়ে বহীত লিখি ৰাখিবা আৰু পৰীক্ষাৰ আগত এবাৰ হ'লেও এই প্ৰিপজিশ্যনবিলাকৰ ব্যৱহাৰ তোমালোকে চাই আহিবা। আৰম্ভ কৰিছোঁ তেতিয়াহ'লে সকলোকে আকৌ এবাৰ আন্তৰিক অভিনন্দন জনাই। প্ৰথমতে বেক ফৰ, বেক ফ্ৰম। বেক মিন্স প্ৰাৰ্থনা বা ভিক্ষা কৰা। কোনো বস্তু ভিক্ষা কৰিলে বা প্ৰাৰ্থনা কৰিলে বেক ফৰ, আৰু কোনো মানুহৰ পৰা ভিক্ষা বা প্ৰাৰ্থনা কৰিলে বেক ফ্ৰম ব্যৱহাৰ কৰা হয়। যেনে হি বেকড ফৰ হেল্প ফ্ৰম মি। এই চেণ্টেন্সটোত চোৱা, হেল্পৰ আগত ফৰ ব্যৱহাৰ কৰা হৈছে আৰু মি শব্দৰ আগত ফ্ৰম ব্যৱহাৰ কৰা হৈছে। মি মানুহক বুজাইছে, যাৰ কাৰণে ফ্ৰম, আৰু হেল্প বস্তু বুজাইছে, যাৰ কাৰণে তাৰ আগত ফৰ ব্যৱহাৰ কৰা হৈছে। নেক্সট আহিছোঁ ব্লেছড উইথ, ব্লেছড ইন। ঈশ্বৰৰ দান অৰ্থত ব্লেছড উইথ আৰু আনন্দিত বা ভাল লগা অৰ্থত ব্লেছড ইন ব্যৱহাৰ কৰা হয়। যেনে হি ইজ ব্লেছড উইথ গুড হেল্থ। তেওঁৰ সুস্বাস্থ্য ঈশ্বৰৰ দান। নেক্সট হি ইজ ব্লেছড ইন হিজ চিলড্ৰেন। তেওঁ তেওঁৰ ল'ৰা ছোৱালীবিলাকৰ প্ৰতি আনন্দিত। নেক্সট আহিছোঁ বাৰ্ষ্ট ইনটু, বাৰ্ষ্ট আউট। বাৰ্ষ্ট শব্দৰ অৰ্থ হ'ল বিস্ফোৰণ। কন্দা অৰ্থত বাৰ্ষ্ট ইনটু আৰু জোৰকৈ হহা অৰ্থত বাৰ্ষ্ট আউট ব্যৱহাৰ কৰা হয়। যেনে হি বাৰ্ষ্ট ইনটু টিয়াৰ্ছ। তেওঁ কান্দনত ভাঙি পৰিল। নেক্সট হি বাৰ্ষ্ট আউট লাফিং এট মাই ষ্টৰি। মোৰ গল্পত তেওঁ হাঁহিত ভাঙি পৰিল। নেক্সট আহিছোঁ বিউজি এট, বিউজি ইন, বিউজি উইথ আৰু বিউজি এবাউটৰ ক্ষেত্ৰত। বিউজি মিন্স ব্যস্ত। কোনো কামত নিবিড়ভাৱে ব্যস্ত থকা অৰ্থত বিউজি এট। কোনো কামত ব্যস্ত কিন্তু ইফাল সিফাল হ'লে বিউজি ইন। পঢ়া শুনাত ব্যস্ত থাকিলে বিউজি উইথ। আৰু কিবা নহয় কিবা কামত ব্যস্ত হ'লে বিউজি এবাউট ব্যৱহাৰ কৰা হয়। যেনেকুৱা হি ইজ বিউজি এট হিজ ডেস্ক। Next, he is busy in doing his work. Next, he is busy with his lessons. And next, he is always busy about nothing. Next আহিছোঁ কেয়াৰ ফৰ, কেয়াৰ অফ। কেয়াৰ মিন্স যতন লোৱা। গ্ৰাহ্য কৰা বা অগ্ৰাহ্য কৰা অৰ্থত কেয়াৰ ফৰ আৰু যতন লোৱা অৰ্থত কেয়াৰ অফ ব্যৱহাৰ কৰা হয়। যেনে হি হেজ ন' কেয়াৰ ফৰ মি। তেওঁ মোক কোনো গ্ৰাহ্য নকৰে। নেক্সট টেক কেয়াৰ অফ ইয়ৰ হেল্থ। তোমাৰ স্বাস্থ্যৰ যতন ল'বা। নেক্সট আহিছোঁ চাৰ্জ এগেইনষ্ট, চাৰ্জ উইথ। চাৰ্জ মিন্স অভিযুক্ত। কোনো ব্যক্তি অভিযুক্ত হ'লে চাৰ্জ এগেইনষ্ট, আৰু কোনো ব্যক্তি কোনো কামত অভিযুক্ত হ'লে চাৰ্জ উইথ ব্যৱহাৰ কৰা হয়। যেনে হোৱাট ইজ দ্য চাৰ্জ এগেইনষ্ট হিম। তেওঁৰ বিৰুদ্ধে কি অভিযোগ আছে। হিমৰ আগত এগেইনষ্ট ব্যৱহাৰ হৈছে। নেক্সট হি ৱাজ চাৰ্জড উইথ থেফ্ট। তেওঁক চুৰি কাৰ্যত অভিযুক্ত কৰা হৈছিল। থেফ্ট ইয়াৰ আগত উইথ ব্যৱহাৰ কৰা হৈছে। নেক্সট কনফাইনড ইন, কনফাইনড টু। কনফাইনড মিন্স সীমাবদ্ধ। কোনো ৰুমৰ ভিতৰত সীমাবদ্ধ কৰিলে কনফাইনড ইন, আৰু কোনো বিচনাত সীমাবদ্ধ হ'লে কনফাইনড টু ব্যৱহাৰ কৰা হয়। যেনেকুৱা হি ইজ কনফাইনড ইন জেইল। তেওঁ জেইলৰ ভিতৰতেই আবদ্ধ বা সীমাবদ্ধ। নেক্সট হি ইজ কনফাইনড টু বেড। তেওঁ বিচনাতেই আবদ্ধ, অৰ্থাৎ তেওঁ বেমাৰী হৈ পৰিছে। নেক্সট আহিছোঁ ফেমিলিয়াৰ উইথ, ফেমিলিয়াৰ টু। ফেমিলিয়াৰ মিন্স পৰিচিত। জ্ঞান থকা অৰ্থত ফেমিলিয়াৰ উইথ আৰু পৰিচিত অৰ্থত ফেমিলিয়াৰ টু ব্যৱহাৰ কৰা হয়। যেনে শ্বি ইজ নট ফেমিলিয়াৰ উইথ চাইণ্টিফিক টাৰ্মছ। তাইৰ বৈজ্ঞানিক টাৰ্মছবিলাকৰ বিষয়ে জ্ঞান নাই। নেক্সট দ্য মেন ইজ ফেমিলিয়াৰ টু অল দ্য ভিলেজাৰ্ছ। মানুহজন সকলো গাঁৱলীয়া মানুহৰ লগত পৰিচিত। নেক্সট আহিছোঁ লেম অফ, লেম ইন। লেম মিন্স খোৰা। যিকোনো ভৰি লেঙেৰা অৰ্থত লেম অফ, আৰু কোনো নিৰ্দিষ্ট ভৰি যেনেকুৱা সোঁ ভৰি বা বাওঁ ভৰি লেঙেৰা অৰ্থত লেম ইন ব্যৱহাৰ কৰা হয়। যেনে হি ইজ লেম অফ ওৱান লেগ। তেওঁৰ এটা ভৰি লেঙেৰা।
যিকোনো এটা ভৰি লেঙেৰা হ'ব পাৰে, সেইটো সোঁ ভৰি বা বাওঁ ভৰি যিকোনো হ'ব পাৰে। কিন্তু যদি নিৰ্দিষ্ট কৰি দেখুৱাই দিয়ে যে সোঁ ভৰি বা বাওঁ ভৰি লেঙেৰা, তেতিয়াহ'লে লেম ইন ব্যৱহাৰ কৰা হ'ব। যেনেকুৱা হি ইজ লেম ইন দ্য ৰাইট লেগ অৰ হি ইজ লেম ইন দ্য লেফ্ট লেগ। নেক্সট আহিছোঁ পাৰ্ট উইথ, পাৰ্ট ফ্ৰম। এৰি দিয়া বা ত্যাগ কৰা অৰ্থত পাৰ্ট উইথ আৰু বিদায় লোৱা অৰ্থত পাৰ্ট ফ্ৰম ব্যৱহাৰ কৰা হয়। যেনেকুৱা আই কেনট পাৰ্ট উইথ ইংলিছ বুক, মই ইংলিছ বুক বা ইংলিছ কিতাপ ত্যাগ কৰিব নোৱাৰোঁ। নেক্সট, দ্য গাৰ্ল পাৰ্টেড ফ্ৰম হাৰ ফ্ৰেণ্ডছ এট দ্য ষ্টেচন। ছোৱালীজনীয়ে ষ্টেচনত তাইৰ বান্ধৱীবিলাকৰ পৰা বিদায় লৈছে। নেক্সট আহিছোঁ প্ৰাইড ইন, প্ৰাউড অফ। গৌৰৱ কৰা অৰ্থত প্ৰাইড ইন আৰু গৌৰৱান্বিত অৰ্থত প্ৰাউড অফ ব্যৱহাৰ কৰা হয়। যেনেকুৱা হি টেক্স প্ৰাইড ইন হিজ ৱেল্থ, তেওঁৰ সম্পদৰ বাবে তেওঁ গৰ্বিত। নেক্সট, শ্বি ইজ প্ৰাউড অফ হাৰ ফেমিলি প্ৰেষ্টিজ, তাই তাইৰ পৰিয়ালৰ সন্মানৰ বাবে গৌৰৱান্বিত। নেক্সট, ৰিজাইন ফ্ৰম, ৰিজাইন টু। ৰিজাইন মিন্স ইস্তফা দিয়া। ইস্তফা দিয়া অৰ্থত ৰিজাইন ফ্ৰম আৰু অৰ্পণ কৰা অৰ্থত ৰিজাইন টু ব্যৱহাৰ কৰা হয়। যেনে হি ৰিজাইন্ড ফ্ৰম দ্য জব, তেওঁ চাকৰিটো ইস্তফা দিছে। নেক্সট, দ্য বেগাৰ ৰিজাইন্ড হিমছেল্ফ টু হিজ লট। ভিকাৰীজনে তেওঁৰ ভাগ্যৰ ওপৰত নিৰ্ভৰ কৰিছে বা ভাগ্যক অৰ্পণ কৰিছে তেওঁৰ জীৱনটো। নেক্সট আহিছোঁ ৱাইট ফৰ, ৱাইট অন অৰ আপন। অপেক্ষা কৰা অৰ্থত ৱাইট ফৰ আৰু শুশ্ৰূষা কৰা বা সেৱা কৰা অৰ্থত ৱাইট অন বা আপন ব্যৱহাৰ কৰা হয়। যেনে আই এম ৱাইটিং ফৰ ইউ। নেক্সট, দ্য নাৰ্ছেছ ৱাইট অন অৰ আপন দ্য পেচেণ্টছ ইন হস্পিটাল। নাৰ্ছসকলে হস্পিটালত ৰোগীৰ সেৱা শুশ্ৰূষা কৰে। নেক্সট আহিছোঁ গেট অফ, গেট ডাউন। কোনো যান বাহনৰ পৰা নমা অৰ্থত গেট অফ ব্যৱহাৰ কৰা হয়। আনহাতে কোনো জন্তুৰ পিঠি বা আন কোনো কিবা বস্তুৰ পৰা নমা অৰ্থত গেট ডাউন ব্যৱহাৰ কৰা হয়। যেনেকুৱা দ্য পুলিচ গেট অফ দ্য বাইচাইকেল এণ্ড ৰেন আফটাৰ দ্য থিপ। নেক্সট, আই গট অফ দ্য বাছ, মই বাছৰ পৰা নামিছিলোঁ। নেক্সট, দ্য বয় গট ডাউন ফ্ৰম দ্য লেডাৰ, ল'ৰাজনে মৈখনৰ পৰা নামিছে। তাৰপিছত আহিছোঁ লিভ অন, লিভ বাই আৰু লিভ ফ্ৰম। কোনো খাদ্যৰ ওপৰত নিৰ্ভৰ কৰি জীয়াই থকা অৰ্থত লিভ অন, কোনো জীৱিকা বা উপাৰ্জনৰ মাধ্যমত জীয়াই থাকিলে লিভ বাই আৰু পেটে ভাতে জীয়াই থাকিলে লিভ ফ্ৰম ব্যৱহাৰ কৰা হয়। যেনেকুৱা দ্য টাইগাৰ লিভছ অন ফ্লেছ। নেক্সট, দ্য মেন লিভছ বাই বেগিং ফ্ৰম ডোৰ টু ডোৰ। তাৰপিছত দ্য বেগাৰ লিভছ ফ্ৰম হেণ্ড টু মাউথ। ডিয়াৰ ষ্টুডেণ্টছ এণ্ড ফ্ৰেণ্ডছ, আজিৰ এই ভিডিঅ'ত এপ্ৰপ্ৰিয়েট প্ৰিপজিশ্যনৰ বিষয়ে আলোচনা এইখিনিয়েই। যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিছে, ভিডিঅ'টোত এটা লাইক কৰি দিবা, বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবা। আৰু যদি তুমি এই চেনেলত নতুন আৰু চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেল আইকনটো প্ৰেছ কৰি ৰাখিবা, যাতে এনেকুৱা ধৰণৰ নেক্সট ভিডিঅ'বিলাক এৰি দিয়াৰ লগে লগে তোমাৰ ওচৰত নটিফিকেশ্যন গৈ পায় আৰু ভিডিঅ'টো তুমি লগে লগে পাই যোৱা। ধন্যবাদ। জয় আই অসম।